Hello guys, welcome back to my channel. My Menam Smriti. Apnaalok hokolo ke mor channel lo punorbar swagatam janaisu. Aku eta notun video lo apnaalokor majol ahilo. Guys, etia moi goi asu Lokhimpur. Lokhimpur ata ekta photo shoot ase tar karone goi asu. Aru ei photo shoot tu hoise Dipti Morang, ajonto amar makeup artist. Khub dhuniya makeup kore tai. Dipti Morangor project hoy. Tai project te goi asu. Tai kole ki bridal shoot eta korim bolike. Muk hetur karone goi asu. Aru tat goi mili kiki koru photo shootot kiki hobo. Hekini সকলোখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যেতিয়া এতিয়া মই হন্ধিয়া গৈ আছো কিন্তু ফটোশুটটো আছে কাইলৈ সো আজি তাই ঘৰতে থাকি মেলি আজি মেহেন্দি সেন্ডিও লগাব লাগিব কৈছে মেহেন্দি আৰ্টিষ্ট আহিব আহি আছে মেহেন্দি আৰ্টিষ্টে মেহেন্দি আজি আকিব তাৰ পিছত কাইলৈ ফটোশুটটো হ'ব সো হে কাৰণে কি কি ফটোশুটত কি কি কৰো সকলোখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম হে কাৰণে ব্লগ ভিডিওটো আৰম্ভ কৰো So guys, finally, I'm here. Palu, Dipti Ghoro. Hey, Anna. I'm here. Today, just Mehendi. Okay, hobo aro tar pistot. Kailo hai shoot hobo. So, sai chabo video. Kailo aku ami ulam ke dunia. Kailo aku dunia ke dunu dunu ke ulam aro. Iti ane ke aro. Andar mandar ke. Eh, ratiya hobo lahi paon tar amne. Tar pistot Mehendi artist to ahi palle hi. আমি পরিশমিতা তাইকো লগ করাম আপনালক সো সাই থাকো ভিডিওটো আৰু হেৰি দীপ্তিৰ এটো মোৰ লগত ফৰেষ্ট ফটো শ্বুট হ'ব না এটো ভিডিও শ্বুটটো কৰিয়ে আছে তাই আপোনালোকে দেখি আছে এটো ফাৰ্ষ্ট টাইম ফটো শ্বুট প্ৰফেচনেলি তাই ফাৰ্ষ্ট টাইম মোৰ লগত কৰিব সো এটো মোৰ ভাল লাগিছে কি হয় নাজানো আৰু কাইলে কি হয় দেখা ফটোটো ভাল হলে ভাল হ'ব আৰু এটোকে ভাবি আছো কি হয় এটা So guys, finally, আমি মেহেন্দি আঁকিবলৈ ৰেডি হৈছোঁ আৰু আৰু এয়া মোৰ লগত আছে পৰিশমিতা ন বৰুৱা পৰিশমিতা বৰুৱা তাই খুব ধুনীয়া মেহেন্দি আৰ্টিষ্ট হয় আৰু মই আজিলৈকে তাইৰ লগত কাম কৰা নাই বাৰু আজি ফাৰ্ষ্ট টাইম কৰিম আৰু ভাল হ'ব বুলি ভাবিছোঁ ভাল ইমান দিনেতো কৰি আহিছে ভালেই কৰিব চাগে সো আপোনালোকেও চাব আৰু কমেণ্ট কৰিব মোক আৰু এইটোৱে তাইও এই ফটোশ্বুটটোত জড়িত হৈ আছে আমাৰ লগত আৰু তাই থাকে লক্ষীমপুৰত আপোনালোকে কেতিয়াবা মানে বিয়া চিয়াত তাইক যদি মাতিবলগীয়া হয় আপোনালোকে মাতিব পাৰিব তাই এনেকৈ বিয়াৰ কামো কৰে সো তলত ডেছক্ৰিপশ্যনত মই তাইৰ নম্বৰ আছে ন পাৰ্চনেল নম্বৰ আছে ন পাৰ্চনেল নম্বৰ দি দিম আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰিব কি চাইছা তুমি হা তুমি মানে মেকআপ আৰ্টিষ্টৰ পৰা হেৰি অৱসৰ ল'বা নেকি মেহেন্দি আৰ্টিষ্ট হ'বা লোকৰ মানে পেটৰ লাট মৰাত মানে একদম আগভাগ হৈ থাকে তাৰমানে এক্সপাৰ্ট মানে হা এইটো মোৰ কেইদিনমানৰ পিছত মোৰ ডান্সৰ ভাগটো ল'ব এতিয়া তাই কৰিঅগ্ৰাফাৰ বনিব তাই এতিয়া কিন্তু দীপ্তিয়ে চব বনিলেও ডান্সাৰ নবনিবা তুমি ডান্সাৰ নবনিবা So finally, এটা front side to complete হৈ গ'ল এতিয়া back side ইমান জলদি কৰে কিন্তু বহুত quick কাম কৰে তাই এইটো কৰিব নহয় গিয়া সিধা এইটো হাত ন ঠিক আছে So guys, good morning. So, yeah, some of our people ki dhuniya ke color lagi gol. Kali bahut deri hoy gol. Mehendi lagate lagate hekarne hui thakilo videos na banalo aru. So aji rati pa hui uthiye jetia saisu color bahut dhuniya aise to bhal lagi gise ge. So etia olop pisot makeup lo maru makeup loi mili photo shoot arambho kori maru. Botor tu bor beya korise aji borokhon di ase sage indoor shoot koribo lagibo sage. আৰু মোৰ কালি একদম মেহেন্দি লগাই চৰ্দি লাগি গ'ল একদম নাক বন্ধ অৱস্থা নাই আমাৰ দীপ্তি একদম ৰাতিপুৱা একদম কৈছিলে কালি ছটাতে মেকআপ কৰি নিম বুলি দেই তাৰপিছত এতিয়া কেইটা বাজিলে
আটটা বাজিলে কোনো উঠা নাই, ইমানে বতৰটো তাৰমানে হোৱা বতৰ ন, কাম কৰা বতৰ একচুৱেলি নহয়, কিন্তু উপায় নাই, কামটো কৰিবই লাগিব। আৰু আপোনালোকে ভাবিছে যে ফটোশ্বুট কৰিবলৈ মই আগদিনাখনে আহি কিয় এনেকৈ মানে থাকি মেলি কৰিছোঁ, একচুৱেলি কেছটো এনেকুৱা হ'ল, তাৰমানে মেহেন্দি আৰ্টিষ্টজনীৰ মানে যোনটো ইনষ্টেণ্ট মেহেন্দি আছিলে সেইটো মানে এতিয়া তাই নাইকিয়া হৈ আছে বুলি ক'লে, তো সেইটোৰ কাৰণে তাৰমানে মেহেন্দিটো যিহেতু লগালগটো লগালে নুশুকায়, তো সেইকাৰণে আগদিনাখনে লগাব লাগিব বুলি ময়ো আগদিনাখনে গুচি আহিছোঁ আহিলোঁ, আৰু সেইটোৰ কাৰণে আহি মেলি আগদিনাখন আহি মেলি মেহেন্দি চেহেন্দি লগাই মেলি ৰেডি হৈ আছোঁ আৰু। চ' এতিয়া অলপ পিছত মেকআপ কৰিম। আৰু আজি যোনটো হেৰি প্ৰজেক্টটোতো দীপ্তিৰ হয়, দীপ্তি মৰাং আমাৰ মেকআপ আৰ্টিষ্ট, তাইৰ প্ৰজেক্ট হয়, আৰু যোনটো কেমেৰা কৰিব আমাৰ লাটু বুলিকে, লাটু ফটোগ্ৰাফী বুলি আপোনালোকে ইনষ্টাগ্ৰামত চাৰ্চ কৰিলে পাব চাগে, খুব ধুনীয়া কাম কৰি আছে, তেওঁৰ লগতে কৰিম আৰু। চ' সেইটোৱে আৰু, চাই থাকক ভিডিঅ'টো। অ' গাইজ, মই ফাৰ্ষ্ট ফটোশ্বুটটোৰ কাৰণে ৰেডি হৈ গ'লোঁ, খুব এটা চিম্পল লুক এটা ক্ৰিয়েট কৰিছে। চ' এইটো বিহুৰ কাৰণে, বিহুৰ স্পেচিয়েল ফটোশ্বুট কৰা হ'ব, তাৰপিছত ব্ৰাইডেলটো অলপ দেৰি পিছত হ'ব, চ' সেইকাৰণে চিম্পল লুকছত ওলাইছোঁ এতিয়া, জেতুকা পিচি পিচি ফটোশ্বুট কৰিম আৰু। চ' চাই থাকক ভিডিঅ'টো, এতিয়া যোনটো জেগাত ফটোশ্বুট কৰিম তালৈ গৈ আছোঁ, খোজকাঢ়ি ওচৰতে হয়। চ' গাইজ, মই বিহুৰ কাৰণেও ফটোশ্বুট অলৰেডি কৰি ল'লোঁ, বিহুৰ গেটআপতো আহি মেলি, কিন্তু ভিডিঅ' কৰা নহ'ল, বহুত লৰালৰি হ'ল, যিহেতু আকৌ ব্ৰাইডেল শ্বুটো আছে কৰিবলৈ, সেইকাৰণে বহুত দেৰি হৈ যাব বুলিকে জল্দি জল্দি কৰিবলগীয়া হ'ল। চ' এতিয়া অলম'ষ্ট বিহুৰ শ্বুটটো খতম হৈ গ'ল, সেইকাৰণে মই এতিয়া ভিডিঅ'টো কৰিব পাৰিছোঁ, আৰু ফটোজবিলাক আপুনি মনাম স্মৃতি ইনষ্টাগ্ৰাম যোনটো মোৰ একাউণ্ট তাতে পাব আপোনালোকে, খুব সোনকালে আপোনালোকক দিম চাগে এই ব্লগটো আপোনালোকে পোৱাৰ আগতেই চাগে ফটোজবিলাক আপোনালোকে পাব, যদি কোনোবাই গম নাপায় দেন মোৰ মনাম স্মৃতি যোনটো ইনষ্টাগ্ৰাম একাউণ্ট আছে মোৰ, তাতে চাৰ্চ কৰিবগৈ আপোনালোকে ফটোজবিলাক পাব বিহুৰ, আৰু ব্ৰাইডেল শ্বুটৰো পাব, আৰু লগতে দীপ্তি মৰাং বুলি ইনষ্টাগ্ৰাম একাউণ্ট আছে, তাইৰ তাতো আপোনালোকে চাব পাৰে, মেকআপ আৰ্টিষ্ট দীপ্তি মৰাং বুলি, তাইৰ তাতো চাগে ফটোজবিলাক দিয়া হ'ব। চ' চাই থাকক ভিডিঅ'টো আৰু কি কি কৰোঁ। চ' গাইজ, এতিয়া আমাৰ যিহেতু বিহু ফটোশ্বুটটো খতম হৈ গ'ল, এতিয়া ব্ৰাইডেলৰ কাৰণে আকৌ মেকআপ কৰিব লৈছোঁ, গোটেই মুখ চুখ ধুই মেলি, মানে আজি দিনটো মেকআপকে লৈ থকাৰ নিচিনা হৈছে মোৰ, কিন্তু উপায় নাই, কাম যিহেতু কৰিবই লাগিব। চ' এতিয়া ব্ৰাইডেলৰ কাৰণে ৰেডি হৈছোঁ আৰু, তাৰপিছত ডাইৰেক্ট আমি এটা লোকেশ্যন এটা ঠিক কৰিছোঁ, তালৈ যাম লখিমপুৰতে, অলপ দীপ্তিহঁতৰ ঘৰৰ পৰা অলপ দূৰত আছে, তাত গৈ মেলি আমি ব্ৰাইডেল ফটোশ্বুটটো কৰিম। চ' ভিডিঅ'টো শেষলৈকে আপোনালোকে স্কিপ নকৰাকৈ চাওক, কেনেকৈ কেনেকৈ কি কি কৰোঁ চাই থাকক, আৰু মোক কমেণ্ট কৰি জনাব কোনটো লুক আপোনালোকে বহুত মানে ভাল পালে সবতছে বেছি, চাই থাকক ভিডিঅ'টো। গাইজ, ফাইনেলি আই এম ৰেডি ফৰ টুডেজ ফটোশ্বুট, আৰু এয়া ৰেডি হ'লোঁ আৰু অলম'ষ্ট, তাৰমানে আৰু দুটামান কাম আছে বাকী, সেইটো একদম অন দ্য স্পটেই কৰিমগৈ আৰু, এনেকৈ ৰিহা চিহা অলপ দিবলৈ আছে, কিবা কিবি অলপ টাচ আপ অলপ দিব আছে। চ' মোৰ লুকটো এইটোৱে ফাইনেল লুক, আপোনালোকক এবাৰ দেখাই দিছোঁ, মই একদম মিচিং ব্ৰাইড হৈছোঁ, মিচিং ব্ৰাইড এজনী। চ' চাই থাকক ভিডিঅ'টো আৰু কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব, খুব ধুনীয়া লুক এটা ক্ৰিয়েট কৰিছে দীপ্তিয়ে, মই আজিলৈকে এনেকুৱা লুক মানে পোৱাই নাছিলোঁ, চ' থেংক ইউ দীপ্তি এই ভিডিঅ'টোৰ যোগেদি কৈছোঁ। চ' এইটোৱে আৰু, চাই থাকক ভিডিঅ'টো। Thank you.
গাইজ মোৰ এটা আগৰ যোনটো গেটআপত অলৰেডি ফটোশ্বুট হৈ গ'ল কিন্তু মই ভিডিঅ'জ কৰিব নাপালোঁ যিহেতু বোল লৰালৰি হ'ল আৰু এতিয়া নেক্সট লুক দীপ্তি অকণমান ৰৈ দি আছে এইটো মোৰ নেক্সট লুক ধুনীয়াকৈ দীপ্তিয়ে গেটআপটো ক্ৰিয়েট কৰিছে আৰু খুব বেছি ভাল লাগিছে আৰু মই ইয়াত আৰামত বহি আছোঁ চাই আছোঁ তাই বেমাৰী হৈ আছে মৰে মোক ক'লে বেমাৰীয়ে হৈ যায় এতিয়া অকণমান মানে ন কি ন নতুন বোৱাৰীৰ লুক এটা দিছোঁ চ' সেয়া আৰু শ্বুট চলি আছে এতিয়া আমাৰ টিকলি এজনীৰ শ্বুট চলি আছে এজনী আমাৰ পোৱালীজনী এইজনী হাই কৈ দিয়া হেল্ল' ইমান টিকলিজনী এতিয়া ফটোশ্বুট কৰিব চিয়া কৈ দিয়া তোমাৰ নামটো কি নামটো কৈ দিয়া চিয়া টাইড চ' গাইজ এইটো হৈছে মোৰ নেক্সট গেটআপ আৰু এইটো লাষ্ট গেটআপ হয় আৰু তাৰপিছত আজি ফটোশ্বুটটো খতম হ'ব আৰু ইমানতে চ' কোনটো গেটআপ মোৰ চবতছে বেছি ভাল লাগিলে আপোনালোকে মোক কমেণ্ট কৰি জনাব আৰু মই আপোনালোকক কমপ্লিট গেটআপটো দেখাই দিছোঁ এবাৰ ধৰিব লাগে এইটো গেটআপটো তাৰমানে অলপমান আছামিজ ট্ৰেডিশ্যনৰ লগতে আমাৰ মিচিং ট্ৰেডিশ্যনেলৰ ট্ৰেডিশ্যনৰো অকণমান মিক্স কৰি মেলি আজিৰ গেটআপটো দিয়া হৈছে তো সেইকাৰণে ক'ব জনাব চ' গাইজ ফাইনেলি আজিৰ শ্বুট খতম হৈ গ'ল মই যিমান পাৰোঁ দেখাব চেষ্টা কৰিলোঁ ইমান দেখাব নোৱাৰিলোঁ ভিডিঅ' কৰিব নোৱাৰিলোঁ কাৰণ ইমানেই পটাপট পটাপট ল'ৰালৈকে কৰিবলগীয়া হ'ল আমি আজি দিনৰ পৰা লাগি লাগি এতিয়া কমপ্লিট হৈছে এতিয়া 8 বজালৈকে মানে আমাৰ শ্বুটেই কৰি আছিলোঁ সেইটোৰ কাৰণে বহুত বেছি ভাগৰো লাগিলে ভালকৈ ভিডিঅ' যিমান কৰিব নোৱাৰিলোঁ যিমান পাৰোঁ দেখালোঁ আৰু সেইটোৱে চ' সেইটোৱে ইমানেই আছিলে আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে মোৰ ভিডিঅ'টো চাই আপোনালোকে কমেণ্ট কৰি জনাব আৰু সবতছে বেছি কোনটো লুকছ মোৰ আজিৰ ভাল পালে আপোনালোকে মোক কমেণ্ট কৰি জনাব আৰু আজিৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ছাবস্ক্ৰাইব বাটনৰ ওচৰতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব যাতে আপোনালোকে নতুন ভিডিঅ'জ আহিলে ন'টিফিকেশ্যন পাই থাকে আজিৰ ফটোশ্বুটৰ ফটোজখিনি আপোনালোকে ইনষ্টাগ্ৰামত পাব মোৰ ইনষ্টাগ্ৰাম একাউণ্টটো হৈছে মেনাম স্মৃতি তাতে আপোনালোকে পাব আৰু দীপ্তি মৰাং মেকআপ আৰ্টিষ্ট দীপ্তি মৰাং বুলি ইনষ্টাগ্ৰাম একাউণ্ট আছে মোক যোনে মেকআপ কৰি দিছে তাইৰ একাউণ্টতো আপুনি আপোনালোকে ফটোজবিলাক পাব তাইৰ একাউণ্টটো চেক কৰিব পাৰিব আৰু নহ'লে লাতু বৰা ফটোগ্ৰাফী বুলি আপোনালোকে তাতো গৈ চাৰ্চ কৰিব পাৰিব তাতো আপোনালোকে মোৰ ফটোজবিলাক পাব আজিৰ ফটোশ্বুটটো লাতু বৰাই কৰিছে খুব ধুনীয়াকৈ ফটোবিলাক মাৰি দিলে খুব ভালকৈ কামখিনি হৈ গ'ল সেইকাৰণে বহুত ভাল লাগিছে আৰু নতুন নতুন লুক দি দীপ্তিয়ে খুব ধুনীয়াকৈ আজি খুব সজাই তুলিলে চ' সেইকাৰণে ভাল লাগিলে বহুত বেছি ইমানেই আছিলে ভিডিঅ'টো টেক কেয়াৰ গাইজ বাই